খিলঞ্জীয়াৰ জীৱন সম্পত্তি সুৰক্ষাৰ লৈ ডিব্ৰুগড়ত শিৱসাগৰৰ পাছত এইবাৰ ডিব্ৰুগড়ত ওলাই আহিছে 32টাকৈ জাতীয় জনগোষ্ঠীয় সংগঠন। কেইবাদফীয়া দাবী লৈ, প্ৰায় 11 দফীয়া দাবী লৈ এইদৰে প্ৰতিবাদ মুখৰ হৈ পৰিছে ডিব্ৰুগড়ৰ ৰাজপথত এইসকল প্ৰতিবাদকাৰী। বিভিন্ন জনগোষ্ঠীয় সংগঠন ইয়াত একত্ৰিত হৈছে আৰু বৰ্তমান সময়ত খিলঞ্জীয়া জনসাধাৰণৰ ওপৰত যি বিভিন্ন চক্ৰৰ আচলতে প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু চৰকাৰী বিভিন্ন সিদ্ধান্তৰ বিৰুদ্ধে এইসকল লোক এইদৰে ওলাই আহিছে। আমাৰ লগত আচলতে জাতীয় সংগঠনৰ বিভিন্ন নেতৃত্ব আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম। খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষাৰ ক্ষেত্ৰত এইদৰে ওলাই আহিব লগা হৈছে, কি ক'ব? আমাৰ স্পষ্ট কথা, আমাৰ জাতি মাটি আৰু ভেটি সম্পূৰ্ণ সুৰক্ষিত হ'ব লাগিব, আমাৰ অসমীয়াৰ কৃষ্টি সংস্কৃতি সকলো সুৰক্ষিত হ'ব লাগিব, আমাৰ অসমৰ অসমীয়া ভাই ভনীসকল সম্পূৰ্ণ সুৰক্ষিত হ'ব লাগিব। এই চৰকাৰখনে যি যি বৰমুৰা যি যি আমাৰ অসমীয়াৰ ওপৰত যি যি অত্যাচাৰ চলাইছে এই চৰকাৰখনে এই সম্পূৰ্ণ বন্ধ হ'ব লাগিব। আমাৰ অসমীয়া যুৱক যুৱতীসকলে ভাই ভনীসকলে সুৰক্ষিত হ'ব লাগিব আৰু লগতে আমাৰ যিসকল বনীয়া গোষ্ঠীয়ে আমাৰ মাটি আমাৰ অসমীয়া মাটি বেটি আমাৰ যিখিনিৰ ওপৰত দখল কৰিবলৈ আহিছে সেইখিনি সংৰক্ষণ কৰিব আহিছে, বিক্ৰী কিনি লৈ আমাৰ ইয়াত অসমত অসমীয়া ৰাজত্ব চলাব আহিছে, সেই ৰাজত্ব অতি সোনকালে বন্ধ কৰিবলৈ আমি সকীয়াই দিছোঁ আৰু অনাগত দিনত আমাৰ আমাৰ এই যদিহে তেওঁলোকে এই কৰ্মখিনিৰ পৰা বিৰতি থাকে নাথাকে তেতিয়াহ'লে আমি আমাৰ অসমীয়া ঐ জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ তেওঁলোকৰ ওপৰত বিভিন্ন ধৰণৰ কাৰ্যসূচীৰে বিভিন্ন ব্যৱস্থা ল'বলৈ আমি পদক্ষেপ হাতত। বহিৰাগত লোক আৰু যিসকল অবৈধ বাংলাদেশী লোক ইয়াত প্ৰব্ৰজন ঘটিছে বা তেনেধৰণৰ আধিপত্য বিস্তাৰ কৰিবলৈ ধৰিছে তাৰ বিৰোধিতা আৰু বিভিন্ন চৰকাৰী কাৰ্যসূচীৰ বিৰোধিতা, আমাৰ লগত নেতৃত্ব আছে, আমি নেতৃত্বৰ সৈতে কথা পাতিম। জাতীয় জনগোষ্ঠী কি ক'ব? আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰ স্বাৰ্থত এখন নতুন ভূমি আইন প্ৰস্তুত কৰে ডিব্ৰুগড়, য'ত অবৈধ বনিয়াসকলে শ শ হাজাৰ হাজাৰ বিঘা মাটি কিনি লৈছে, সেই মাটিভাৱে উঠাই ল'বৰ কাৰণে চৰকাৰ দাবী কৰিছে। য'ত তেখেতসকলে 10 বিঘাতকৈ বেছি মাটি আছে সেই মাটিসমূহ আমাক লাগে, আমাক লাগে খিলঞ্জীয়া ভূমিপুত্ৰ স্বাৰ্থত এখন নতুন ভূমি আইন য'ত আমাৰ প্ৰতিজন ৰাইজে সুৰক্ষিত স্বাৰ্থ হ'ব লাগিব। আমি ডিব্ৰুগড় ৰাজপথত কোনো কাৰণতে বল বম কাজিয়াৰ দৰে নৃত্য আমি প্ৰচলন হ'বলৈ নিদিওঁ। ইয়াত তেখেতসকলে খেলপথাৰ আছে, আমি যেনেকৈ বিহু সন্মিলন পাতোঁ বিহু মেলা পাতোঁ খেলপথাৰত, তেখেতসকলে তাত নৃত্য কৰোঁ, আমি ৰাজপথত ডি জে বজাই তৰোৱাল লৈ উদ্বন্দনী নৃত্য ইয়াত প্ৰদৰ্শন হ'ব আমি নিবিচাৰোঁ। আমি বিচাৰোঁ খিলঞ্জীয়া স্বাৰ্থত নতুন ভূমি আইন প্ৰস্তুত কৰি সেইসকলে যিসকলে অবাধ্য অসমীয়াই হাজাৰ হাজাৰ খ বিঘা মাটি লৈ আছে, য'ত 28% লোকে এতিয়া ভূমিহীন, সেই ভূমিহীন লোকসকলৰ মাটিসমূহ ঘূৰাই দিয়ক। এবিঘাতকৈ এবিঘা 1.10 লোকচানমান মাটিকে প্ৰায় 25% লোকে আছে, সেই মাটিসমূহ তাত ঘূৰাই দিয়ক। শ শ হাজাৰ হাজাৰ বিঘা মাটি ল'বলৈ তেখেতসকলে কৰিছে। স্মৰণবিধা বন্ধ হ'ব লাগিব ডিব্ৰুগড়ত, ডিব্ৰুগড়ত তেখেতসকলে স্মৰণবিধা বন্ধ কৰিবই লাগিব। ডিব্ৰুগড় অসমক, ডিব্ৰুগড় অসমৰ লগতে অৰুণাচল, নাগালেণ্ড, মিজোৰাম, মেঘালয় আৰু মণিপুৰত যেনেকৈ নতুন ভূমি আইন আছে, সেই ভূমি আইনৰ কোনো মানুহে মাটি বেচা কিনা বিক্ৰী কৰিব নোৱাৰে। আমাৰ ডিব্ৰুগড়তো আমাৰ অসমতো নতুন ভূমি আইন প্ৰস্তুত কৰি কোনো লোকে যাতে মাটি কিনা বেচা কৰিব নোৱাৰে, অনা অসমীয়া লোকে এই দাবী জনাই আমি ব্যাপক প্ৰতিবাদ হৈছে ডিব্ৰুগড়ত। শিৱসাগৰৰ পাছতে ডিব্ৰুগড়ত এইদৰে উজনিৰ আনখন প্ৰধান চহৰ ডিব্ৰুগড়ত এই প্ৰতিবাদৰ জৰিয়তে বৰ্তমান উদ্গিৰণ হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।